বৰ্জনাকৰ আক্ৰমণত মৃত্যু হল ভাই বোৱাৰীৰ তিনিচুকীয়াৰ পানীতোলা বালেচান গাঁৱত চাঞ্চল্যকৰ ঘটনা তিনিচুকীয়াৰ পানীতোলা বালেচান গাঁৱত ভয়ংকৰ ঘটনা বৰ্জনাকৰ আক্ৰমণত মৃত্যু খাবতিলে ভাই বোৱাৰীকে প্ৰাপ্ত তথ্য অনুসৰি বৰ্জনক আদিত্য চেতিয়াৰ আক্ৰমণত মৃত্যু হয় হেৱালি চেতিয়া নামৰ 25 বছৰীয়া মহিলাগৰাকীৰ ঘৰুৱা সাধাৰণ বাগবিতণ্ডাৰ পিছতে বৰ্জনক আদিত্য চেতিয়াই লোহাৰ ৰড জাতীয় সামগ্ৰীৰে ভাই বোৱাৰীক হেৱালি চেতিয়াক মূৰত প্ৰচণ্ড জোৰত প্ৰহাৰ কৰে যাৰ ফলত মাটিত বাগৰি পৰে মহিলাগৰাকী মাটিত বাগৰি পৰাৰ পাছতে মূৰৰ পৰা ৰক্তক্ষৰণ হ'বলৈ আৰম্ভ কৰে তাৰ পিছতে মহিলাগৰাকীৰ স্বামী হৰুকণ চেতিয়া আৰু তেওঁলোকৰ কন্যা হিকটি বাহিৰলৈ ওলাই আহি সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰি মহিলাগৰাকীক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰে যদিও মহিলাগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰে আনহাতে ঘটনা সংঘটিত কৰাৰ পিছতে বৰ্জনক আদিত্য চেতিয়াই ঘটনাস্থলীৰ পৰা পলায়ন কৰে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও হত্যাকাৰী আদিত্য চেতিয়াক বৰ্তমানেও পলাতক অৱস্থাত আছে বুলি জানিব পৰা গৈছে মাৰিলে মই স্কুটিখন ঘৰলৈ যাবলৈ মাৰ ঘৰলৈ যাবলৈ স্কুটিখন মানুহজনে ক'লে ধুই দে মই স্কুটিখন ধুই আছিলোঁ ধুই থকা অৱস্থাত মানুহজনী ঘৰতে কি লাগিলে জানো তোকে মোতকৈ ডাঙৰ আছিলে লোহাৰ লৰোতে মৰোতে মাৰি দিলে লোহা এডোখৰ দীঘল আপোনাৰ দাদাৰ নাম কি আদিত্য মই একো গমেই নাইপোৱা এতিয়ালৈকে মাৰিছে মাথাত মাৰিছে কদম মই একো নাই মানুহজনী বহুত মৰম কৰিছিলোঁ নাই একোৱে নাই মোক ইমান মৰম কৰিছিলোঁ মানুহজনী মই আদিলে একো এটা কৰিব পৰা নাছিলোঁ মই ঘৰলৈ যাম লগত দুইটা একো নক'লে ঘৰলৈ গুলি গুলি যাম নক'লে তাৰপৰা কিয় কাৰণে মই স্কুলত ধুই আছিলোঁ সি মানুহজনীয়ে ক'লে যে ঘৰলৈ যাম আজি মই ঠিক আছে যাম আকৌ হেৰি কিমান দেৰি যাবি মই পিছবিলাকে যাম আকৌ সেনে ক'লে হ'ব আকৌ নহ'লে পিছবিলাকে যিকে যাম বতৰো ঠাণ্ডা কৰিব সেনে ক'লে কি লাগিলে কি নালাগিলে যাম তাত মানুহজনী লোহাৰ লগতে মাৰিলে মই গমেই নাপালোঁ কেতিয়া কি মাৰিলে যে তাপকৈ পৰি টাচ কৰিলে তেওঁ ওলাই আহিলোঁ কেতিয়াবা লঞ্জে মই ঘৰৰ মানুহ চবকে তেতিয়া চব ওলাই আহিছে ক'ত যাব গাঁৱৰ মানুহে ধৰিব তাক ক'ত যাব Bureau Report, My News NE.